নমস্কাৰ স্বাগতম জনাইছোঁ টেক লাৰ্ণিঙৰ অন্য এটা ভিডিঅ'লৈ অমৃত বৃক্ষ আন্দোলনৰ জৰিয়তে যিহেতু মহিলাসকলে গছ পুলি ফটো আপলোড দিব লাগে জিঅ' টেগৰ যি ফটো হয় এনেকুৱা ধৰণে আপোনালোকে ডেছক্ৰিপশ্যনৰ লিংক দি দিছোঁ আপোনালোকে তাত ক্লিক কৰি ওলাই লৈ আহিব পাৰিব অমৃত বৃক্ষ আন্দোলন বুলি যিটো ৱেবছাইট হয় আপোনালোকে তালৈ যাব লাগিব প্ৰথমতে ক্লিক কৰিব এনেকুৱা ধৰণে দেখিছে অলপ ৱেইট কৰিব আপোনালোকে ইমান স্পীড নহয় যিহেতু ৱেবছাইটটো বহুতো মানুহে একেটা সময়তে কৰি আছে কামটো ত' থ্ৰী ডটত ক্লিক কৰিব থ্ৰী ডটত ক্লিক কৰাৰ পিছত আপোনালোকে লগ ইন অপশ্যন দেখিছে লগ ইন অপশ্যনত ক্লিক কৰিব লগ ইন অপশ্যনত ক্লিক কৰাৰ পিছত আপোনালোকৰ যি ৰেজিষ্ট্ৰেশ্যন মোবাইল নাম্বাৰ হয় মোবাইল নাম্বাৰটো দিব ৰেজিষ্ট্ৰেশ্যন কৰোঁতে যিটো মোবাইল নাম্বাৰ দিছিলে মোবাইল নাম্বাৰ দিয়াৰ পিছত আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ দিব নতুবা আপোনালোকে ওৱান টাইম পাছৱৰ্ড ক্লিক সেয়ে যিটো অপশ্যন আছে তাত ক্লিক কৰিলে আপোনালোকৰ ওৱান টাইম পাছত মেছেজত আহি যাব তাৰপিছত ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ বা অ' টি পি দিয়াৰ পিছত ছাবমিট অপশ্যনত ক্লিক কৰি দিব ছাবমিট অপশ্যনত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ যি মোবাইলৰ পেজ হয় মোবাইলৰ পেজখন এনেকুৱা ধৰণে খোল খাব আপলোড প্লেনটেশ্যন ইমেজ দেখিবলৈ পাইছে ইয়াতে আপোনালোকে ফটো আপলোড দিব লাগিব আপোনালোকৰ কিবা যদি ভুল হৈ আছে আপোনালোকৰ এড্ৰেছ ইয়াতে শুধৰাই ল'ব পাৰিব আপডেট ৰেজিষ্ট্ৰেশ্যন ডাটা বুলি আপোনালোকে তলত দেখিবলৈ দেখিবলৈ পাব ৰঙা দেখিছে ইয়াতে যদিহে আপোনালোকে চাৰ্টিফিকেটখন ডাউনলোড কৰা নাই ইয়াতে চাৰ্টিফিকেটখনো আপোনালোকে ডাউনলোড কৰিব পাৰিব আপলোড প্লেণ্টেশ্যন ইমেজ ইয়াতে আপলোড কৰিব লাগিব আপোনালোকৰ কে কপি ফটো আপলোড কৰে ত' জিঅ'টেক ফটো কেনেকুৱা ধৰণে বনায় প্ৰথমতে মই সেইটো দেখুৱাই দিছোঁ তাৰপিছত কেনেকুৱা ধৰণে আপলোড কৰে ফটো সেইটো দেখুৱাম প্ৰথমতে আপোনালোকে জিঅ'টেক ফটো বনাই ল'ব লাগিব জিঅ'টেক ফটো বনাবলৈ আপোনালোকে এটা এপ্লিকেশ্যন আপোন ডাউনলোড কৰিব লাগিব জি পি এছ কেমেৰা বুলি আপোনালোকে চাৰ্চ কৰি দিলেই জি পি এছ মেপ কেমেৰা বুলি এটা এপ্লিকেশ্যন দেখিবলৈ পাব এইটো এপ্লিকেশ্যন ইনষ্টল কৰি ল'ব এইটো এপ্লি এপ্লিকেশ্যন ইনষ্টল কৰাৰ লগে লগে আপোনালোকৰ দেখিবলৈ পাইছে পেণ্ডিং এনেকুৱা ধৰণে ইনষ্টল হৈ গৈছে নাইনটিন পইণ্ট টুৱেণ্টি এইট এম বি হয় বৰ বেছি এম বি নহয় আপোনালোকে এইটো ডাউনলোড কৰি ল'ব ডাউনলোড কৰাৰ পিছত আপোনালোকে এই এপ্লিকেশ্যনটো অ'পেন কৰি ল'ব অ'পেন কৰাৰ লগে লগে জি পি এছ মেপ কে কেমেৰাৰ জৰিয়তে আপোনালোকে ফটো ল'ব লাগিব দেখিবলৈ পাইছে ইনষ্টলিং দেখাইছে ইনষ্টলিং হোৱাৰ পিছত আপোনালোকৰ অ'পেন অপশ্যনত ক্লিক কৰি দিব অ'পেন কৰাৰ পিছত আপোনালোকৰ মোবাইলৰ যি কেমেৰা হয় এনেকুৱা ধৰণে মোবাইলৰ যি এপ্লিকেশ্যন হয় এপ্লিকেশ্যনটো এনেকুৱা ধৰণে দেখাব তাৰপিছত আপোনালোকে ইংলিছ লেংগুৱেজ চিলেক্ট কৰি কিনে আপোনালোকে নেক্সট অপশ্যনত ক্লিক কৰিব লাগিব নেক্সট অপশ্যনত ক্লিক কৰাৰ পিছত আপোনালোকৰ যি অপ নেক্সট অপশ্যনত ক্লিক কৰাৰ পিছতেই আপোনালোকৰ মোবাইলৰ যি এপ্লিকেশ্যনহে এনেকুৱা ধৰণে দেখাব কেমেৰা এক্সেছ অন কৰি দিব হোৱাইল ইউজিং দা এপ ওপৰ অপশ্যনত ক্লিক কৰিব তাৰপিছত ল'কেশ্যন এক্সেছ আপোনালোকে অন কৰি দিব হোৱেল ইউজিং দা এপত ক্লিক কৰিব ফটো লাইব্ৰেৰী এক্সেছ তাতো এলাও কৰি দিব এলাও কৰাৰ পিছত আপোনালোকে নেক্সট অপশ্যনত ক্লিক কৰিব নেক্সট অপশ্যনত ক্লিক কৰাৰ পিছত এনেকুৱা ধৰণে গ্ৰীণ টিক আহি যাব তিনিটা এনেকুৱা ধৰণে দেখিবলৈ পাইছে তাৰপিছত চাৰিটা তাৰপিছত নেক্সট অপশ্যনত ক্লিক কৰিব নেক্সট অপশ্যনত ক্লিক কৰাৰ পিছত আপোনালোকে এনেকুৱা ধৰণে ফটো ল'ব লাগিব দেখিছে মেপছ ডাটাত ক্লিক কৰিলে আপোনালোকৰ অট'মেটিক আপোনালোকৰ যিখিনি লোকেশ্যন হয় যিখিনি এড্ৰেছ সম্পূৰ্ণ আহি যাব দেখিবলৈ পাইছে ইয়াতে লোকেশ্যনটো আপোনালোকে অন কৰি দিব অ'কে কৰি দিব এনেকুৱা ধৰণে লোকেশ্যন অন কৰি দিয়াৰ লগে লগে আপোনালোকৰ অট'মেটিক যিখিনি এড্ৰেছ হয় এড্ৰেছখিনি ইয়াতে আহি যাব দেখিছে এড্ৰেছ আহি গৈছে অট'মেটিক অট'মেটিক এড্ৰেছ অহাৰ পিছত বেক কৰি দিব ইয়াৰ পৰা বেক কৰাৰ পিছত অ'কে কৰি দিব অ'কে কৰাৰ পিছত দেখিছে ইয়াৰ লোকেশ্যন সম্পূৰ্ণ আহি গৈছে ইয়াত লোকেশ্যন আহি যোৱাৰ পিছত এনেকুৱা ধৰণে ফটো ল'ব দেখিছে ইয়াতে ফটো ল'ব জিঅ'টেক ফটো এনেকুৱা ধৰণে ল'ব পাৰিব মই দেখুৱাই দিছোঁ আপোনালোকক ফটো এনেকুৱা ধৰণে ল'ব পাৰিব দেখিছে এনেকুৱা ধৰণে ফটো কে কপি আপলোড দিব লাগে আপোনালোকে লৈ ল'ব তাত দেখিবলৈ পাইছে ইয়াৰ ফটো এনেকুৱা ধৰণে আহি যাব আপোনালোকে ফটো ল'লে সেই এপ্লিকেশ্যনটোৰ জৰিয়তে ফটো ল'ব আপোনালোকে ফটো লোৱাৰ পিছতে আপোনালোকে কি কৰিব ৱেবছাইটটোলৈ যাব ৱেবছাইটটো যোৱাৰ পিছত প্লেন নেম দেখিবলৈ পাইছে আপোনালোকৰ নেম অৰ্থাৎ গছজোপাৰ নামটো আপোনালোকে ইয়াতে চিলেক্ট কৰিব লাগিব ইয়াতে বিভিন্ন ধৰণৰ আজাৰ অৰ্জুন সম্পূৰ্ণ ইয়াতে ডিটেইলত দিয়া আছে কোনজোপা গছ আপোনালোকে ৰুইছে তাতে চিলেক্ট কৰিব পাৰিব মছ মেংগ' সকলোবিলাক মহানিম এনেকুৱা ধৰণে আছে এনেকুৱা ধৰণে মই চিলেক্ট কৰি দিছোঁ চিলেক্ট কৰাৰ পিছত চ'চ ফাইলত ক্লিক কৰি আপোনালোকে যি কপি ফটো জিঅ'টেক এপ্লিকেশ্যনৰ জৰিয়তে লৈছিলে জিঅ' এইটো এপ্লিকেশ্যন যিটো ডাউনলোড কৰিছিলোঁ তাৰ পৰা লৈছিলে সেইকপি এনেকুৱা ধৰণে আপলোড কৰি দিব আপলোড কৰিলে আপোনালোকৰ প্ৰচেছ কমপ্লিট হৈ যাব ইয়াত ছাবমিটৰ বটনত ক্লিক কৰিলে আপোনালোকৰ প্ৰচেছ কমপ্লিট হ'ব দেখিবলৈ পাইছে এনেকুৱা ধৰণে আপোনালোকে কৰিবলৈ পাৰিব তো ভিডিওটি যদি এমনি জানাবলি আসলে যদি ভিডিওটি ভাল তা লাইক করে দিব নাপাহরিব আর যদি এই চ্যানেল প্রথমবার কারণে আছে যেতে চ্যানেলটি সাবস্ক্রাইব করে খাগ বেলাইকন প্রেস করে আর বন্ধু বান্ধবীর ভিডিওটি শেয়ার করলে না ধন্যবাদ